নমস্কাৰ and welcome to this video. আশা কৰো আপোনালোক আটাই ভালে আছে। আজি আমি ব্ৰিটিছ ইণ্ডিয়াৰ কিছু প্ৰশ্ন আলোচনা কৰিম। মানে ভাৰতত ব্ৰিটিছৰ বুৰঞ্জীৰ কিছু কোৱেশ্চন আনসাৰ আজি আমি চাম। গতিকে আজিৰ প্ৰথমটো প্ৰশ্ন চাই লৈছো আমি। আজিৰ প্ৰথমটো প্ৰশ্ন হ'ল in which eastern state did the British first start a factory? মানে পূব ভাৰতৰ কোনটো ৰাজ্যত ব্ৰিটিছ সকলে প্ৰথম ফ্যাক্টরি নিৰ্মাণ কৰিছিলে? ঠিক আছে, চাৰিটা অপচন দিয়া আছে ইয়াত: ওড়িশা, আসাম, বিহাৰ এণ্ড ৱেষ্ট বেংগল। আৰু ইয়াৰ কাৰেক্ট আনসাৰটো হ'ল ওড়িশা। ঠিক আছে, সো ওড়িশাত প্ৰথমটো ফ্যাক্টরি ব্ৰিটিছ সকলে নিৰ্মাণ কৰিছিল। মানে পূৰ্ব ভাৰতত প্ৰথমটো ফ্যাক্টরি ওড়িশাত নিৰ্মাণ কৰা হৈছিল। আজি দ্বিতীয়টো প্ৰশ্ন চাম। হু ওয়াজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল? পশ্চিমবংগৰ প্ৰথমজন বা বংগৰ, সেই সময়ত পশ্চিমবংগ নাছিলে, বা বংগৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল কোন আছিল? আৰু ইয়াৰ কাৰেক্ট আনসাৰ হ'ল ৱাৰেন হেষ্টিংছ। হেষ্টিংছ বংগৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল আছিল। পৰৱৰ্তী প্ৰশ্ন চাম আমি এতিয়া। হু ফাৰ্ষ্ট ট্ৰান্সলেটেড ভাগৱত গীতা ইনটু ইংলিছ? ভাগৱত গীতাক ইংৰাজীলৈ প্ৰথমবাৰৰ কাৰণে কোনে ট্ৰান্সলেট কৰিছিলে, কোনে অনুবাদ কৰিছিলে? আৰু ইয়াৰ কাৰেক্ট আনসাৰটো হ'ল চাৰ্লছ উইলকিন্স। এইটো অপচন, অন্তিমটো অপচন, চাৰ্লছ উইলকিন্সে ভাগৱত গীতাক ইংৰাজীলৈ প্ৰথমবাৰৰ কাৰণে অনুবাদ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন চাম আমি। হুইচ গভৰ্ণৰ জেনেৰেল ইন্ট্ৰডিউচ দ্য পোষ্টেল চিষ্টেম ইন ইণ্ডিয়া? কোনজন গভৰ্ণৰ জেনেৰেলে ভাৰতত ডাক ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল? ওকে, পোষ্টেল চিষ্টেম। অপচন দিয়া হৈছে লৰ্ড ডালহাউচি, লৰ্ড অকলেণ্ড, লৰ্ড এলেনবৰো আৰু লৰ্ড মেটকাফ। ওকে, ইয়াৰ কোনটো শুদ্ধ উত্তৰ হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হৈছে লৰ্ড ডালহাউচি। লৰ্ড ডালহাউচিয়ে ভাৰতত ডাক ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল। এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন চাম। Which town was the first summer capital during the British regime? ব্ৰিটিছসকলৰ ৰাজত্ব কালত, ব্ৰিটিছসকলৰ দিনত কোনটো চহৰ মানে গ্ৰীষ্মকালৰ ৰাজধানী আছিল? মানে গ্ৰীষ্মকালত সেইটো চহৰলৈকে ৰাজধানী স্থানান্তৰিত কৰা হৈছিল। সেই চহৰ অপচন কেইবাটাও দিয়া হৈছে: চিমলা, মুৰি, নৈনিতাল আৰু উটি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মুৰি। ওকে, মুৰি প্ৰথম মানে যিটো সামাৰ কেপিটেল, গ্ৰীষ্মকালৰ ৰাজধানী, সেইটো মুৰিত আছিল। আৰু ক'বলৈ গ'লে মুৰি এতিয়া পাকিস্তানত হয়, পাকিস্তানৰ পাঞ্জাব প্ৰদেশত। আৰু পৰৱৰ্তী সময়ত মুৰিৰ পৰা চিমলালৈ ৰাজধানী মানে গ্ৰীষ্মকালৰ ৰাজধানী স্থানান্তৰিত কৰা হয়। গতিকে চিমলা ইজ দ্য ছেকেণ্ড এণ্ড মুৰি ইজ দ্য ফাৰ্ষ্ট সামাৰ কেপিটেল ডিউৰিং দ্য ব্ৰিটিছ ৰেজিম। পৰৱৰ্তী প্ৰশ্ন চাম আমি এতিয়া। হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া? ভাৰতৰ প্ৰথমজন মানে ভাৰতৰ কোনজন সচিব আছিলে? ভাৰতৰ সচিব হিচাপে কাক ব্ৰিটিছসকলে পঠিয়াইছিলে? সেইজনৰ নাম কি? চাৰিটা অপচন দিয়া আছে: লৰ্ড মিণ্টো, আৰ্ল এমহাৰ্ষ্ট, উইলিয়াম বেলি আৰু লৰ্ড ষ্টেনলি। তাৰে কোনটো শুদ্ধ উত্তৰ? তাৰে শুদ্ধ উত্তৰটো হ'ল লৰ্ড ষ্টেনলি, যিটো ফ'ৰ্থ অপচন। এও ভাৰতৰ প্ৰথম ছেক্ৰেটাৰী অফ ষ্টেট আছিলে। পৰৱৰ্তী প্ৰশ্ন চাম আমি এতিয়া। হুইচ গভৰ্ণৰ জেনেৰেল ইন্ট্ৰডিউচ দ্য পাৰ্মানেণ্ট লেণ্ড ৰেভিনিউ চিষ্টেম ইন ইণ্ডিয়া? ইয়াত সোধা হৈছে কোনজন গভৰ্ণৰ জেনেৰেলে পাৰ্মানেণ্ট লেণ্ড ৰেভিনিউ মানে ভূমিকৰ প্ৰথা আৰম্ভ কৰিছিলে ভাৰতত প্ৰথমবাৰৰ কাৰণে? পাৰ্মানেণ্ট স্থায়ী ভূমিকৰ প্ৰৱৰ্তন কৰিছিলে লৰ্ড মিণ্টো, লৰ্ড কৰ্ণৱালিছ, ৱাৰেন হেষ্টিংছ আৰু জন মেকফাৰ্চন। কোনজন আছিল? সেইজন আছিল লৰ্ড কৰ্ণৱালিছ। লৰ্ড কৰ্ণৱালিছ প্ৰথমবাৰৰ কাৰণে স্থায়ী ভূমিকৰ ব্যৱস্থা আৰম্ভ কৰিছিল। এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন চাম। পৰৱৰ্তী প্ৰশ্ন হ'ল ইন হুইচ ইয়াৰ ৱাজ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ডিছকভাৰ্ড? অ'কে, ইণ্ডাছ ভেলী চিভিলাইজেশ্যন মানে সিন্ধু উপত্যকা সভ্যতা। ইণ্ডাছ মানে সিন্ধু নদীক ইণ্ডাছ বুলি কোৱা হয়। ইণ্ডাছ সিন্ধু উপত্যকা সভ্যতা কেতিয়া আৱিষ্কাৰ হৈছিল?
তাৰ শুদ্ধ উত্তৰ কোনটো 1921 চন 1921 1924 1917 1925 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1921 1921 চনত ইন্দাস ভেলী সিভিলাইজেশন আৱিষ্কাৰ কৰা হৈছিল আৰু 1921 চনত হৰপ্পা আপোনালোকে হৰপ্পা আৰু মহেঞ্জোদাৰোৰ নাম নিশ্চয় শুনিছে হিন্দু উপত্যকা আৰু 1922 চনত মহেঞ্জোদাৰো আৱিষ্কাৰ কৰা হৈছিল মহেঞ্জোদাৰোৰ স্থান আৱিষ্কাৰ কৰা হৈছিল ঠিক আছে আৰু এই আৱিষ্কাৰ আৰু এই সময়ৰ তত্ত্বাৱধানত ব্ৰিটিছসকলৰ জন মাৰ্শাল বুলি এজন বিষয়াৰ তত্ত্বাৱধানত এই সমূহ জাগাত খনন কাৰ্য চলোৱা হৈছিল আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন চাম পৰৱৰ্তী প্ৰশ্ন হ'ল who is known as the father of local self government আচ্ছা কাক মানে স্থানীয় স্বায়ত্ত শাসনৰ ফাদাৰ পিতৃ বুলি কাক কোৱা হয় ভাৰতত মানে স্থানীয় স্বায়ত্ত শাসনৰ পিতৃ বুলি ভাৰতত কাক কোৱা হয় অপচন কেইটা হ'ল আৰ্ল কৰ্ণৱালিছ দেন মাৰ্কাছ ৱেলেছলি জন এডামছ লৰ্ড ৰিপন কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ল লৰ্ড ৰিপনক ভাৰতত মানে স্থানীয় স্বায়ত্ত শাসনৰ পিতৃ বুলি কোৱা হয় আজিৰ আমি অন্তিমটো প্ৰশ্ন চাম অন্তিমটো প্ৰশ্ন হ'ল হু এষ্টাব্লিছ দ্য এছিয়াটিক ছ'চাইটি অফ বেংগল এছিয়াটিক ছ'চাইটি বংগৰ এছিয়াটিক ছ'চাইটি কোনে স্থাপনা কৰিছিলে অপশ্যন কেইটা হ'ল জনাথন শিপলি স্যামুৱেল ডেভিছ উইলিয়াম জোন্স আৰু হাৰ্বাৰ্ট ৰিজলি ইয়াৰ কোনটো শুদ্ধ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ল উইলিয়াম জোন্সে কলকাতাত এছিয়াটিক ছ'চাইটি অফ বেংগল স্থাপনা কৰিছিলে তো আশা কৰোঁ আপোনাৰ এইটো আজিৰ শেষৰটো প্ৰশ্ন আছিল আশা কৰোঁ আপোনালোকে এইসমূহ প্ৰশ্ন উত্তৰৰ পৰা উপকৃত হ'ব আপোনালোকে ভিডিঅ'টো লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটোকো ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু চেনেলটোকো ছাবস্ক্ৰাইব কৰিব এইটো ভিডিঅ' চোৱাৰ কাৰণে আপোনালোকৰ বহুত বহুত ধন্যবাদ আৰু আমি পৰৱৰ্তী এটা ভিডিঅ'ত লগ পাম এণ্ড থেংক ইউ ভেৰি মাছ